Namaskar, Suprabhat. Apuni sai ase News 18 Assam North East aru eya bishesh samprochar maha hongram. Lokosabha nirbachanor ditiyo porjayor bhot juddhor bishesh samprochar maha hongram ei muhurtot loi ahisu apnalokor honmukholoi. Aji puwa 6 bojar pura ami non stop coverage agborham ditiyo porjayor bhot juddhor puwa 7 boja matro ketoman muhurto baki ase. 7 bojar loge loge arambho hobo ditiyo porjayor 5 ta samosti ahomar 5 ta samostir babe bhot juddho. Amar ভোট গ্রহণ কেন্দ্রসমূহত সাংবাদিকসকল থাকিব আমি গ্রাউন্ড রিপোর্ট আগবঢ়াম আজি দ্বিতীয় পর্যায়ের ভোট যুদ্ধ পাঁচটা সমষ্টিত আজি হব ভোট গ্রহণ সাত বজাৰ লগে লগে মুকলি কৰা হব দ্বিতীয় পর্যায়ের পাঁচটা সমষ্টিৰ প্ৰতিটো ভোট কেন্দ্র নগাঁও দৰং উদালগুৰি ডিফু সেলসৰ আৰু করিমগঞ্জ এই পাঁচটা লোকসভা সমষ্টিত হব আজি দ্বিতীয় পর্যায়ের ভোট যুদ্ধ ৰাজ্যৰ 77 লাখ 26668 গৰাকী ভোটাৰে নিৰ্ণয় কৰিব 61 গৰাকী প্ৰাৰ্থীৰ ৰাজনৈতিক ভাগ্য ইয়াৰ ভিতৰত প্ৰদ্যুত বৰদলৈ সুৰেশ বৰা দিলীপ খৈকিয়া দুৰ্গা দাস বৰু মাধৱ ৰাজবংশী হাফিজ ৰশিদ আহমেদ চৌধুৰী পৰিমল শুক্লবৈদ্য কৃপানাথ মাল্লা অমৰ সিং টিশো জয়ৰাম ইংলেঙৰ দৰে ৰথি মহাৰথিও আছে লক্ষণীয়ভাৱে করিমগঞ্জ সমষ্টিত আছে সৰ্বাধিক 24 গৰাকী প্ৰাৰ্থী 77 লাখ 9276 গৰাকী ভোটাৰৰ ভিতৰত মহিলা ভোটাৰ হৈছে 38 লাখ 30439 গৰাকী বিপরীতে পুরুষ ভোটার আছে 38 লাখ 78667 গৰাকী তৃতীয় লিংগৰ ভোটার আছে 170 গৰাকী 9133 টা ভোট কেন্দ্ৰত অনুষ্ঠিত হ'ব আজি দ্বিতীয় পৰ্যায়ৰ নিৰ্বাচন ইয়াৰ ভিতৰত 473 টা ভোট কেন্দ্ৰ পৰিচালনা কৰিব কেৱল মহিলাই স্থাপন কৰা হৈছে 90 টা মডেল ভোট কেন্দ্ৰ শান্তিপূৰ্ণ ভোট গ্ৰহণৰ বাবে ভোট কেন্দ্ৰসমূহত নিয়োগ কৰা হৈছে 143 টা নিৰাপত্তা বাহিনী নির্বাচন পরিচালনার বাবে নিয়োগ করা হয়েছে 34532 জন পোলিং আর প্রিজাইডিং বিষয়া আমি সমষ্টি ভিত্তিক তথ্য এই মুহূর্তত আগবঢ়াইছো টিভি স্ক্রিনত দৰং উদালগুৰি সমষ্টিৰ অন্তৰ্গত বিধানসভা সমষ্টিসমূহত কিমান ভোটার আছে ইয়া তামুলপুৰ এসটি গোড়েশ্বর মুঠ ভোটার 1,99,407 গৰাকী ভেৰগাঁও মুঠ ভোটার 1,60,329 গৰাকী উদালগুৰি এসটিত মুঠ ভোটার আছে 1,69,232 গৰাকী মাজবাট বিধানসভা সমষ্টিত মুঠ ভোটার আছে 1,82,241 গৰাকী টংলা বিধানসভা সমষ্টিত মুঠ ভোটার 1,77,404 গৰাকী নির্বাচন আয়ুক্তর এই মুহূর্তত ভাষ্য আগবঢ়াব পুনপটিয়া সম্প্রচারত ফোর্সেস উপলব্ধ রহেঙ্গি আপকি সুবিধা কে লিয়ে উপলব্ধ রহেঙ্গি খুল কে মতদান করনে আয়ে বিনা ভি কিসি চিন্তা কে বস মতদান কে পর্ব মে ভাগ জরুর লেনা হ্যায় জেসে বোলতে না চুনাও কা পর্ব দেশ কা গর্ব তো উস গর্ব মে শামিল হোনা হ্যায় सर अभी आपने एक मीटिंग भी ली थी जिसमें आईएमडी और एनसीशियल से तो उन्होंने उनसे भी कुछ इनपुट लिया था आपने मौसम को देखते हुए वेदर किस तरह गर्मी है क्या है वो क्या इनपुट रहा उनका और उसके हिसाब से क्या कुछ ऐसा विशेष इंतजाम किया गया है देखिए हमने नेशनल डिजास्टर मैनेजमेंट अथॉरिटी आईएमडी इन सबको और हेल्थ डिपार्टमेंट सबको बुलाया था और अपने सीओ से भी बात की इसलिए बुलाया था कि कहीं अगर गर्मी की अधिक समस्या है तो हम उसका इंतजाम ज़्यादा कर सकें तो विभाग ने हमें बताया मौसम विभाग ने कि वातावरण तापमान सामान्य रहने की उम्मीद है और फॉर्चुनेटली मतलब सौभाग्यवश पिछले दो दिन से वर्षा भी हो रही है बहुत सारे स्थानों में तो वातावरण अच्छा है और हमने भी बहुत व्यवस्था की है पीने का पानी हर जगह में है पंखा हर जगह में लगाया है शामियाना लगाया है क्यूज में व्यवस्था की है कुर्सियों का इंतजाम किया है हमने सब इसलिए किया है कि हमारे सब मतदाता अधिक से अधिक संख्या में वोट देने जरूर आए जरूर आए जरूर आए हमारा उनसे आग्रह है अनुरोध है गुजारिश है अपील है कि उन्हें आना चाहिए बड़ी संख्या में आना चाहिए यानी महिलाओं को युवाओं को ओल्ड एज को सबको आना चाहिए और आने के साथ साथ हमारा हमारे एम्बेसडर भी बनना चाहिए हमारा इन्फ्लुएंसर भी बनना चाहिए अपने साथ कुछ ना कुछ दोस्तों को कुछ ना कुछ साथियों को परिवार के साथ के लोगों को लेके मतदान लेने आना चाहिए नथिंग लाइक वोटिंग बड़ा गर्व का विषय है वोटिंग करना आना चाहिए जरूर मुझे उम्मीद है कि आज सब आएंगे आपसे अपील है कि जरूर वोट देने आए আৰু ইয়াৰ দ্বিতীয় ভোটযুদ্ধৰ প্ৰাক মুহূৰ্তত দেশৰ মুখ্য নিৰ্বাচন আয়ুক্ত ৰাজীৱ কুমাৰে সকলো শ্ৰেণীৰ ভোটাৰকে ওলাই আহিবলৈ আহ্বান জনাইছে
সকলো শ্রেণীর ভোটারক ভোটাধিকার সাব্যস্ত করবলে আহ্বান জানাইছে গণতন্ত্রের এই বৃহৎ মহোৎসব সকলকে অংশগ্রহণ করবলে আগবাইছে আহ্বান। আর এক সময়তে যুক্ত উদ্বেগজনক একটা বিষয় আছিল বর্ধিত তাপমাত্রা, এই তাপমাত্রা সন্দর্ভত ভোটগ্রহণ কেন্দ্র সমূহ কেনে ধরনের ব্যবস্থা গ্রহণ করা হয়েছে সেই সন্দর্ভত সদরি করেছে। ইফালে আমি জানাই আছো আজি দ্বিতীয় পর্যায়ের লোকসভা নির্বাচনের ভোটগ্রহণ 13খন রাজ্যের 88টা সমষ্টিত অনুষ্ঠিত হব। মুঠ 1,67,000 কেন্দ্রত হব ভোটযুদ্ধ। ভোটগ্রহণত নিয়োজিত হয়েছে 16,00,000 পোলিং আর প্রিজাইডিং বিষয়া। আজি ভাগ্য নির্ধারণ হব 1,202 প্রার্থীর। ইয়ার ভিতর 1,098 পুরুষ প্রার্থী, 102 মহিলা প্রার্থী আর 2 তৃতীয় লিঙ্গর প্রার্থী। 5টা সমষ্টির উপরি বিহারত 5টা সমষ্টি, ছত্তিশগড়ত 3টা, কর্ণাটকত 14টা সমষ্টিত হব ভোটগ্রহণ। আনহাতে কেরালার 20টা সমষ্টিত, মধ্যপ্রদেশের 7টা সমষ্টিত, মহারাষ্ট্রত 8টা সমষ্টিত, মণিপুর আর ত্রিপুরাত 1টাক সমষ্টিত হব ভোটগ্রহণ। ইয়ার উপরও রাজস্থানত 13টা, উত্তর প্রদেশত 8টা, পশ্চিমবঙ্গত 3টা সমষ্টি আর জম্মু কাশ্মীরত 1টা সমষ্টিত হব ভোটগ্রহণ। ভোটগ্রহণ শান্তিপূর্ণভাবে সম্পন্ন করবলে 3খন বিশেষ হেলিকপ্টার, 4খন বিশেষ রেল আর 80,000 বিমান নিয়োগ করা হয়েছে। পুনৰ জনাইছো আর 80,000 বাহন নিয়োগ করা হয়েছে। 1,237 আন্তঃরাজ্যিক চেকপোস্ট আর 263 আন্তঃরাষ্ট্রীয় চেকপোস্ট স্থাপন করা হয়েছে। 88টা সমষ্টিত আদর্শ ভোটকেন্দ্র আছে 4,195টা। 4,100 ভোটকেন্দ্র মহিলার দ্বারা পরিচালিত হব। 640টা ভোটকেন্দ্র বিশেষভাবে সক্ষম লোকের দ্বারা পরিচালিত হব। ইয়া সামগ্রিকভাবে সমগ্র দেশের তথ্য আমি আগবাইছো। একদরে এই 5টা সমষ্টিত আর মাত্র কেটামান মুহূর্তের পিছতে পুয়া 7 বজাৰ পৰা আরম্ভ হব ভোটগ্রহণ প্রক্রিয়া। আমার কেবাগী সতীর্থ সাংবাদিকর সঙ্গে আমি সংযুক্ত হম, গ্রাউন্ড রিপোর্ট আগবাব। হাজু হয়ে আছে আমার কেবাগী সাংবাদিক, করিমগঞ্জের পর হীরক জ্যোতি মালাকর আছে, শিলচরের বলেন ভট্টাচার্য আছে, লগতে থাকিব নগাঁওর পর আমার জ্যেষ্ঠ সাংবাদিক নীলোৎপল বরা, লগতে থাকিব আমার জ্যেষ্ঠ সাংবাদিক বিপুল বর্মন। প্রথমে সংযুক্ত হয়েছো শিলচরত থাকা আমার সাংবাদিক বলেন ভট্টাচার্যর সঙ্গে। বলেনের সঙ্গে থাকিব শিলচরের পর আমার সাংবাদিক অনিরুদ্ধ লস্কর। বলেন, প্রথমে আপনার কাকলে আইসো, আর মাত্র কেটামান মুহূর্ত বাকি আছে 7 বাজিবলৈ, কেনে ধরনের প্রস্তুতি এই মুহূর্তে ভোটগ্রহণ কেন্দ্রত? হয় জয়েন্দ্র, আজি দ্বিতীয় পর্যায়ের নির্বাচন আর দ্বিতীয় পর্যায়ের 5টাক লোকসভা সমষ্টিত অনুষ্ঠিত হব নির্বাচন। আর নির্বাচনের কারণে ইতিমধ্যে যিখিনি প্রশাসনীয় ব্যবস্থা সম্পূর্ণরূপে সাজু হয়েছে, মাজত মাত্র আর কেইটামান মুহূর্ত, কারণ এই মুহূর্তে 6 বাজি পার অতিক্রম হয়েছে আর 7 বজাৰ লগেলগে আরম্ভ হব ভোটগ্রহণ প্রক্রিয়া। আর ভোটগ্রহণ প্রক্রিয়াক দেখবলৈ পোৱা গৈছে সম্পূর্ণরূপে প্রশাসনীয় ব্যবস্থা সাজু। সমান্তরালভাবে আমি এই মুহূর্তে উপস্থিত থাকা শিলচর লোকসভা সমষ্টির, আমি বরখলা বিধানসভা সমষ্টিত উপস্থিত আছো আর দেখব যে এই সমষ্টির এই ভোট কেন্দ্রটি দেখবলৈ পোৱা গৈছে যে শিলকর্মী এম ই স্কুল এই ভোট কেন্দ্রটি বিশেষভাবে এই মুহূর্তে ভোটার হারি ঠিয় হয়েছে তেখেতসকলে, কারণ পুয়ারে ভাগর ছবিখন অতি স্পষ্ট হয়, সুন্দর হয় আর এই ছবিখনে কিছু বার্তা প্রেরণ করে, কারণ যেতিয়াই আসলে রাতিপুৱা ভাগত ভোটার সকল ওলাই আহে ভোটদান সাব্যস্ত করবলৈ, তেতিয়াই আসলে এই ছবিখনে এখন গতি লয়। কারণ আমি যদি চাও জয়ন্ত, যে প্রথম পর্যায়ত অতি উৎসাহজনক অসমত ভোটদান সম্পন্ন হয়েছে আর তেনে অবস্থাত এই দ্বিতীয় পর্যায়ের নির্বাচনে এখন ছবি সম্পূর্ণকৈ ইতিবাচক ছবি দিব আর তারপরে দেখবলৈ পোৱা গৈছে সম্পূর্ণরূপে সাজু হয়েছে প্রশাসনের ব্যবস্থা, ইতিমধ্যে হারিত আহি ঠিয় হয়েছে সেই সকল লোকের আমি কথা পাতিম। কিন্তু প্রথম যেহেতু আমি মুহূর্ত দেখাবলৈ লৈছো, কারণ কেইটামান মুহূর্ত অপেক্ষা আর লগে তারপরে আরম্ভ হব ভোটগ্রহণ প্রক্রিয়া, আর ভোটগ্রহণ প্রক্রিয়াক লৈ সাজু হয়েছে এই সকল নির্বাচনী বিষয়া, প্রিজাইডিং অফিসার। এয়া শিলচরের পর পরিবেশ দেখাইছে এইখানে মুহূর্ত ভোটকেন্দ্র সমূহ, ইতিমধ্যেই ভোটার কিছু আহিছে, ভোটার সকলে শাড়ি পতা পরিলক্ষিত হয়েছে, কারণ রাতিপুৱাৰ ভাগত এনেদরে সকলে ভোটাধিকার সাব্যস্ত করে নিজের নিজের ব্যস্ততাপূর্ণ কামত ব্যস্ত হয়ে পড়ব, আর তারবাবে পুয়ার ভাগর পর ভোটার সকলে শাড়ি পতা পরিলক্ষিত হয়েছে। একদরে বোলিং প্রিজাইডিং বিষয়াসকলেও সকল ব্যবস্থা এই মুহূর্তে সম্পূর্ণ করে তুলিছে। হয় বলেন, আমি পুনর্বার সেই পরিবেশ আপনার জড়িয়ে চাব বিচারিম, কারণ ভোটার সকল ইতিমধ্যে আহি উপস্থিত হয়েছে একাংশ ভোটার। প্রাক মুহূর্তত ইভিএমর মক ডিল হয় আর সেই ধরনেরই দেখব পাওয়া গেছে যে এই মুহূর্তে সেই যিখিনি কাম কাজ প্রশাসনীয় তথা নির্বাচনী বিষয়ার যিখিনি কাম কাজ সেইখিনি কাম কাজ তেখেতসকলে চলাই আছে, কারণ 8 প্রার্থীর ভাগ্য নির্ণয় হব। 13,79,000
ভোটারে ভোটদান প্রক্রিয়া সম্পন্ন করব আর তার কারণে উৎসাহজনক একটা ভোটদান যাতে সম্পন্ন হয় তার কারণে সকলে এই মুহূর্ত অধীর আকারে বাট চাইছে আর ঠিক একদরে সমান্তরালভাবে যখন ভোটার অধিক উৎসাহী হয়ে থাকা যখন ভোটার তখন আহি শারীত ঠিয় হয়েছে মো কথা পাতলে চেষ্টা করছো কেন ভোট দিবল আহিছে পথত নথি পত্র হাতত লয় কেন লাগিছে স্যার আমলকে তো ডিউটি ভোট তো দেনাই পড়েগা হ্যাঁ তো দেইঙ্গে ভোট ভোট নাই দেঙ্গে তো আমার লড়কা বাচ্চা কা তো বহুত দিকদারি হোগা ইসলিয়ে হাম তো ভোট দেনাই পড়তা হ্যায় ইসলিয়ে হাম আ গিয়া কাম ধান্দা ছোড় কে ভোট দেনে কে লিয়ে কিমান সময়ত আহি থিয় হইছে হ্যাঁ হ্যাঁ কিমান কিমান মান আগর আহিছে মানে আমি 1 ঘন্টা আগে আইছি স্যার প্রথম আহিছে হ্যাঁ প্রথম আপনি কেন্দ্রত প্রথম ভোট দিব হ্যাঁ প্রথম এটা কেন্দ্র পর তখন এই মুহূর্ত আপনি কিমান মান সময় রাতিপা কিমান মান সময় উঠিছে 1 ঘন্টা রাতিপা 1 ঘন্টা আগত ইয়াত আহি থিয় হয়েছে অর্থাৎ 5 বজাতে আপনাদের আহি থিয় হয়েছে অর্থাৎ তেখেতসকলে সাজু হয়েছে কারণ ভোট দিব গণতন্ত্রের আজির এই বৃহৎ অনুষ্ঠান যদি চা হয় তেতিয়াহলে গণতন্ত্রের আজির এই বৃহৎ অনুষ্ঠানে তেখেতে মতদান প্রদান করে আর গণতন্ত্রের এই বৃহৎ মহোৎসবত অংশগ্রহণ করিবৰ বাবে উৎসাহ ভোটারসকলের মাজত দেখিবলে পোৱা হৈছে 5 বজাৰ পৰাই আহি ভোট কেন্দ্রত শাড়ি পতা পরিলক্ষিত হৈছে শিলচৰৰ এটা ভোটগ্রহণ কেন্দ্রের সেই পরিবেশ আমাক দেখুৱাই আছে আমার সতীর্থ সাংবাদিক বলেন ভট্টাচার্য যদি আমি শিলচৰ লোকসভা সমষ্টির তথ্য আগবঢ়াও শিলচৰ লোকসভা সমষ্টির অন্তর্গত বিধানসভা সমষ্টিত ভোটার সংখ্যা কেনেকুৱা উদারবন্দত মুঠ ভোটার আছে 184,372 ইয়াৰে পুৰুষ ভোটাৰ 90,863 মহিলা ভোটাৰ 93,509 তৃতীয় লিংগৰ ভোটাৰ 2 একেদৰে করিমগঞ্জ সমষ্টিৰ পৰিবেশ আমি দেখুৱাম করিমগঞ্জ সমষ্টিত আমাৰ সাংবাদিক হীৰকজ্যোতি মালাকৰ এই মুহূৰ্তত পোনপটীয়া সম্প্ৰচাৰত সংযুক্ত হৈছে লগতে আমাৰ জ্যেষ্ঠ সাংবাদিক বিপুল কুমাৰ বৰ্মনো আছে বিপুল প্ৰথমে আপোনাৰ কাষলৈ আহিব বিচাৰিম কোনটো ভোট কেন্দ্ৰত আপুনি উপস্থিত আছে এইখিনি মুহূৰ্তত ভোটাৰৰ শাৰী এই মুহূৰ্তত দেখিবলৈ পোৱা হৈছে 2 ভোটাৰে আহি শাৰী পতা পৰিলক্ষিত হৈছে বিপুল চাওক দৰং ওদালগুৰি নামেৰে প্ৰথমবাৰৰ কাৰণে এইবাৰ ডিলিমিটেশ্যনৰ পিছত লোকসভা নিৰ্বাচন অনুষ্ঠিত হ'ব ইয়াৰ আগতে এই সমষ্টিটোৰ নাম আছিল মঙলদৈ আমি বৰ্তমান ছিনিয়ৰ কেমেৰা পাৰ্চন প্ৰভাত সিং আৰু মই আমি ওদালগুৰি ST ইয়াৰ অনুসূচিত জনজাতিৰ বাবে যি সংৰক্ষিত বিধানসভা ছিট আছে য'ত গোবিন্দ বসুমতাৰী বৰ্তমান বিধায়ক হৈ আছে ইয়াৰ আগত ৰিহণ দৈমাৰী বিধায়ক হৈ আছিলে সেই সমষ্টিটোত বৰ্তমান এটা ভোটগ্ৰহণ কেন্দ্ৰ আমি উপস্থিত আছোঁ আদৰ্শ ভোটগ্ৰহণ কেন্দ্ৰ এইটো আৰু ইয়াত মকপল হৈ গ'ল আৰু বাকী 7 বজাৰ লগে লগে ভোটগ্ৰহণ যেতিয়া হ'ব ইতিমধ্যে শাৰী পাতিছে দেখিছে তেওঁলোকে আহি ভোটদানৰ কাৰণে সাজু হৈছে যেতিয়াই মকপল শেষ হ'ব তাৰপিছত তেখেতসকলে নিজৰ ভোটদান সাব্যস্ত কৰিব আৰু এইখিনিতে মই আপোনাক জনাইছোঁ যে এই এটা ডাঙৰ সমষ্টি 11টা বিধানসভা সমষ্টিলৈ গঠন হোৱা দৰং ওদালগুৰি সমষ্টিটোত মুঠতে 21,80,000 ভোট আছে আৰু ইয়াতে 11টা সমষ্টি যদি আমি মাজবাট বা ওদালগুৰি আৰু লগতে ভেৰগাঁও টংলা তাৰপিছত আপোনাৰ গুৰেশ্বৰ আৰু তামোলপুৰ আৰু লগতে ৰঙিয়া আৰু ৰঙিয়াৰ ওচৰতে কমলপুৰ সমষ্টি চিপাঝাৰ মঙলদৈ আৰু দলগাঁও এই আটাইকেইটা সমষ্টি লগ হৈ এইটো দৰং ওদালগুৰি সমষ্টি হৈছে দাদা ভোট দিবলৈ আহিছে অকণমান জনাম ভোট দিবলৈ আহিছোঁ মানে ভাল লাগছে বছরে একবার করে যদি ভোট দিব পারো মনটা ভাল লাগে আর আমি কিমান দিন জিয়াই থাকুম আমার তো টাইম হয়ে গেল নাই হওয়া টাইম মানে আমার শান্তি লাগে শান্তিও লাগে আমি কোনো গণ্যকর ভণ্ডকল না লাগে এইটো এইটো আমার কামনা শান্তি লাগে দেখো হয় এবার EVM আর VVPATর ব্যবস্থা আছে অকমান জনাকশন VVPATর ব্যবস্থাও আছে এবার VVPATটো দিয়াতকৈ যদি আপোনাৰ বেলট পেপাৰ দিলে বেছি ভাল হয় বৰ্তমান নিউজত যি ট্ৰেণ্ড ওলাইছে এই মানে পলিং পাৰ্চেণ্টেজ যিখিনি আছিলে তাতকৈ বেছি ওলাইছে বুলি দি আছে চ' VVPATটো অকণমান যদি আঁতৰাইখিনি যদি বেলটটো দিয়ে তেতিয়াহ'লে অকণমান ভাল লাগিব আপোনাৰ ভোট দিব আহিছে আমিও ভোট দিব আহিছোঁ মানে কি উন্নয়ন বিচাৰে ডেফিনেটলি উন্নয়নটো আমি প্ৰায় উন্নয়নটোৱেই বিচাৰিছোঁ শান্তিভাৱে হওক শান্তিভাৱে চলি যাওক আপুনিও লাইন পাতিছে ককা ভোট দিবার আইছো শান্তির কারণে শান্তি লাগে হয় বহুত বার ভোট দিলে আগত না আগতে বহুত ভোট দিছে আগতে দিছো ভোট দিব আইছো শান্তিভাবে ভোট হৈ যাব লাগে আজি এইটো কামনা কৰিছো সংযুক্ত হৈ থাকক যথেষ্ট সংখ্যক মহিলাও আহিছে পুৱাতে মহিলাৰ অংশগ্ৰহণো এইবাৰ বিশেষভাৱে লক্ষণীয় হৈছে আমি প্ৰথম পৰ্যায়ৰ ভোট যুদ্ধতো মহিলাৰ অংশগ্ৰহণ যথেষ্ট ৰূপত দেখিবলৈ পাইছিলোঁ বিপুল আমি মহিলাসকলৰ মন্তব্য ল'ম আপোনাৰ জৰিয়তে ক্ষন্তেক সময় ৰখাম আপোনাক
আমি দীপুর পৰা আমাৰ সতীৰ্থ সাংবাদিক দীপাংকৰ সৈতে সংযুক্ত হৈছোঁ। তাৰ পূৰ্বে আমি করিমগঞ্জত থকা হীরকজ্যোতি মালাকৰ সৈতে সংযুক্ত হম। হীরক, কোনটো ভোট গ্রহণ কেন্দ্রত উপস্থিত আছে? মাজত মাত্র কেইটামান মুহূর্ত বাকি, ইতিমধ্যে ভোটার নিশ্চয় আহিছে, শাড়ি পাতিছে। নিশ্চয়কৈ জয়ন্ত, আজি যিহেতু দেশৰ বাৰখন ৰাজ্য যিহেতু 89টা সমষ্টি আজি যিহেতু ভোটগ্ৰহণ আৰু দ্বিতীয় পৰ্যায়ৰ ভোটগ্ৰহণ অসমৰ 5টা সমষ্টিত বিশেষকৈ এই ভোটগ্ৰহণ হ'ব। এই ভোটগ্ৰহণ প্ৰক্ৰিয়া যিহেতু পুৱা 7 বজাৰ পৰা যিহেতু 5 বজালৈকে ইলেকশ্যন কমিশ্যনৰ গাইডলাইন অনুসৰি হ'ব। আৰু বিশেষকৈ ক'ব বিচাৰিম যে এই যি কৰিমগঞ্জ সমষ্টি, এই 5টা সমষ্টিৰ ভিতৰত কৰিমগঞ্জ সমষ্টিটো হৈছে আকৰ্ষণীয় এটা সমষ্টি। আৰু এই কৰিমগঞ্জ সমষ্টিৰ মুঠ 16 লাখৰো অধিক ভোটাৰে বা 1662টা চেণ্টাৰত ভোটদান সাব্যস্ত কৰিব। আৰু যদি চাব যায় এইবাৰ এই যি কৰিমগঞ্জ সমষ্টিত চৌবিশজন প্ৰাৰ্থীয়ে এইবাৰ প্ৰতিদ্বন্দ্বিতা আগবঢ়াইছে। আৰু বিশেষকৈ প্ৰথমবাৰৰ বাবে এই 24জন প্ৰাৰ্থীয়ে প্ৰতিদ্বন্দ্বিতা আগবঢ়াৰ বাবে 2টা VVPAT বা EVM মেচিন ব্যৱহাৰ কৰা হ'ব প্ৰতিটো ভোট চেণ্টাৰ। অৰ্থাৎ এটা ভোট কেন্দ্ৰ এটা EVM মেচিনত 16জন প্ৰাৰ্থী থকাৰ বিপৰীতে আনটো যিটো থাকিব EVMত সেইজন আঠজন প্ৰাৰ্থী থাকিব। পুৱাৰ পৰা দেখিব পৰা গৈছে বিভিন্ন ভোট কেন্দ্ৰসমূহত কিছুসংখ্যক লোক আহি উপস্থিত হৈছেহি। আৰু এই মুহূৰ্তত যিহেতু মই MMC যি উচ্চ বালিকা বিদ্যালয় বা উচ্চতৰ মাধ্যমিক বিদ্যালয় আছে তাৰে এটা ভোট কেন্দ্ৰত উপস্থিত আছোঁ। আৰু দেখিছে আপুনি যিসকল পোলিং আৰু প্ৰিজাইডিং বিষয়াসকল আছে, বিষয়াসকল সম্পূৰ্ণৰূপে সাজু হৈ উঠা দেখিবলৈ পোৱা গৈছে। আৰু বিশেষকৈ এই ভোট কেন্দ্ৰটোত 2টাকৈ ভোট কেন্দ্ৰ আছে আৰু ইয়াত দুটা ভোট কেন্দ্ৰ হৈছে মডেল ভোট কেন্দ্ৰ। আৰু এনেদৰে যিহেতু ক'ত কেনেকৈ কি আছে এনেদৰে নামসমূহ সন্নিৱিষ্ট কৰা হৈছে। অৰ্থাৎ ইয়াত যিহেতু যিসকল প্ৰাৰ্থী থাকিব সেই প্ৰাৰ্থীসকলক কেনেদৰে ABC নাম দিয়া হৈছে, অৰ্থাৎ এনেদৰেই কেনেদৰে ভোটদান কৰিব সকলোবোৰ দেখুওৱা হৈছে। আৰু বিশেষকৈ ক'ব বিচাৰিম যে পুনৰ সমষ্টি নিৰ্ধাৰণৰ পিছত ইয়াত যিহেতু পূৰ্বতেই 8টা সমষ্টি আছিল যদিও পুনৰ সমষ্টি নিৰ্ধাৰণৰ পিছত ইয়াত 6টাকৈ সমষ্টি কৰিমগঞ্জ লোকসভা 6টাকৈ বিধানসভা সমষ্টি অন্তৰ্ভুক্ত কৰা হৈছে। আৰু এই মুহূৰ্তত দেখিছে যিসকল পিডিং আৰু পূজাৰী বিষয়াসকল আছে সেই বিষয়াসকল সম্পূৰ্ণৰূপে সাজু হৈছে আৰু তেওঁলোকে ভোটদান সাব্যস্ত যিসকল লোক ভোটদান সাব্যস্ত কৰিব আহিব তেওঁলোকক কেনেধৰণে কি কৰিব বা সেই সকলোবোৰ যাৱতীয় ব্যৱস্থা কৰা দেখিবলৈ পোৱা গৈছে। আৰু যদি ৰাজনৈতিক কথা ক'ব বিচাৰোঁ তেন্তে ক'ব বিচাৰিম যে পূৰ্বতে যিহেতু মই উল্লেখ কৰা অনুসৰি 8টাকৈ সমষ্টি আছিল, এইবাৰ যিহেতু বদৰপুৰ সমষ্টিটো কৰ্তন কৰা হৈছে, তাৰ লগতে আলগাপুৰ আৰু কাটলিচৰা এটা সমষ্টি কৰা হৈছে, তাৰ বাবে 6টাকৈ সমষ্টি ইতিমধ্যে এই লোকসভাৰ 6টাকৈ সমষ্টি আছে। আৰু 6টাকৈ সমষ্টিত যিহেতু 16 লাখৰো অধিক ভোটাৰে ভোটদান সাব্যস্ত কৰিব। আৰু কৰিমগঞ্জ যি জিলাৰ 4টাকৈ সমষ্টি থকাৰ বিপৰীতে হাইলাকান্দি 2টাকৈ সমষ্টি আছে। হাইলাকান্দি 2টাকৈ সমষ্টিত যিহেতু আজি পুৱা 7 বজাৰ পৰা ভোটদান প্ৰক্ৰিয়া আৰম্ভ হ'ব। এই মুহূৰ্তত দেখিছে যিসকল বিষয়া আছে পুলিং আৰু প্ৰিজাইডিং বিষয়াসকল সম্পূৰ্ণৰূপে সাজু হৈ উঠা দেখিব পৰা গৈছে। তেওঁলোকৰ পৰা আমি কথা পাতিব চেষ্টা কৰিম। বাইদেউ আপোনাক সাজু হৈছে? সাজু হৈ যাম। সাজু আছে। কিমান ভোটাৰ আছে ইয়াত? ইয়াত 800 793। প্ৰথমতে কি কেনেকুৱা ধৰণৰ ব্যৱস্থা কৰা হ'ব আৰু ইয়াত কি কি কৰা হৈছে এতিয়া? দো চেণ্টাৰ হে দো চেণ্টাৰ মে কিতনা লগভগ ভোটাৰ হে হামাৰে চেণ্টাৰ মে তো 793 টোটাল ভোটাৰ হে ইতিমধ্যে মক ডিল হৈ গৈছে আৰু তেওঁলোকে এটা কথা স্পষ্টকৈ প্ৰকাশ কৰিছে, মক ডিল হৈ গৈছে। আৰু মক ডিল হৈ যোৱাৰ পিছত তেওঁলোকে EVMসমূহ চেক কৰিছে, আচলতে EVMসমূহ ঠিক আছেনে নাই এই সকলোবোৰ চাইছে। আৰু পূৰ্বৰ আৰু কালিও দেখিবলৈ পোৱা গৈছিল যে EVMসমূহ আচলতে তেওঁলোকে পৰ্যবেক্ষণ কৰিছিল আচলতে ঠিক আছেনে নাই। আৰু এইবাৰ যিহেতু 2টাকৈ EVM দিয়া হৈছে আৰু 2টাকৈ EVMত আচলতে 24জন প্ৰাৰ্থী হোৱাৰ বাবে 2টাকৈ EVM দিয়া হৈছে আৰু EVMত তেওঁলোকে ভোটদান সাব্যস্ত কৰিব পাৰিব। আৰু ইতিমধ্যে দেখিছে প্ৰত্যেকটো যি পুলিং চেণ্টাৰ আছে সেই পুলিং চেণ্টাৰৰ যিসকল পুলিং আৰু প্ৰিজাইডিং বিষয়াসকল আছে তেওঁলোকে মক ডিল সম্পূৰ্ণ কৰি সম্পূৰ্ণৰূপে সাজু হৈছে। আৰু কিছুমান পিছতে যিহেতু লোকসকল আহি মহিবল ইতিমধ্যে তেওঁলোকে সম্পন্ন কৰিছে, EVMৰ যাতে কোনো ধৰণৰ বিসংগতি নাই তাৰ পৰীক্ষা কৰা হৈছে ভোটগ্ৰহণৰ প্ৰাক মুহূৰ্তত। আৰু কৰিমগঞ্জৰ এটা নতুন তথ্য আমাক জনালে আমাৰ সতীৰ্থ সাংবাদিক হীৰকে যে 2টাকৈ EVM তাত স্থাপন কৰা হৈছে, যিহেতু তাত 24 গৰাকী সৰ্বাধিক 24 গৰাকী প্ৰাৰ্থীয়ে কৰিমগঞ্জত প্ৰতিদ্বন্দ্বিতা কৰিছে। ডিফুলৈ যাম সতীৰ্থ সাংবাদিক হীৰকজ্যোতি মালাকৰ, সতীৰ্থ সাংবাদিক দীপাংকৰ দাস আছে। দীপাংকৰ, কোনটো ভোটগ্ৰহণ কেন্দ্ৰত আপুনি উপস্থিত আছে, কেনেকুৱা পৰিৱেশ, প্ৰস্তুতি কেনেকুৱা, মাজত মাত্ৰ কেইটামান মুহূৰ্ত 7 বাজিবলৈ?
নিশ্চয় জয়ন্ত, আমি করিমগঞ্জৰ খবৰ জনাইছো, যত ২৪গৰাকীকৈ সর্বাধিক প্রার্থী তাত এবার অবতীর্ণ হয়েছে। আর তার বিপরীতে যদি মই ডিফুর খবৰ জনাও দর্শকসকল, তেতিয়াহলে মুঠ ৫গৰাকী প্রার্থী এবার প্রতিদ্বন্দ্বিতা আগবঢ়াইছে ডিফু সমষ্টিত। আর এখন ত্রিকোণীয় যুঁজ দেখিবলৈ পোৱা যাব ডিফু সমষ্টিত, কারণ আঞ্চলিকতাবাদী দলৰ এগৰাকী জে আই কাথাৰ নামৰ এগৰাকী প্রার্থীয়ে সক্রিয় ভূমিকা এবার পালন করা দেখিবলৈ পোৱা গৈছে এই সংসদীয় সমষ্টিতো। ঠিক একেদরে বিজেপির যিগৰাকী অমৰ সিং টিছু, ঠিক একেদরে কংগ্রেসৰ জয়রাম ইংলেং, গতিকে এই তিনিওগৰাকী সমষ্টিৰ মাজত মূল প্ৰতিদ্বন্দ্বিতাখন হ'ব বুলি এক প্ৰকাৰ অনুমান এটা কৰা হৈছে। আৰু পুৱাৰ ভাগতে কেন্দ্ৰসমূহত অসংখ্য ভোটাৰে আহি ভিৰ কৰিছে, তাৰে কিছু ভিজুৱেলচ দেখুৱাইছোঁ মোৰ সহযোগী সতীৰ্থ সৌৰভে দেখুৱাই আছে। আৰু চিলনী এল পি স্কুল নামৰ এটা চেণ্টাৰত এই মুহূৰ্তত আমি উপস্থিত আছোঁ, যিটো চেণ্টাৰতে অৰ্থাৎ যিটো ভোটগ্ৰহণ কেন্দ্ৰতে বিজেপিৰ প্ৰাৰ্থীগৰাকীয়ে কিছু সময়ৰ পিছতে আহি উপস্থিত হৈ তেওঁ ভোটাধিকাৰ সাব্যস্ত কৰিব। আৰু যিটো কোৱা হৈছে নিৰ্বাচনী যিসমূহ জিলা, বা আমি বোকাজানৰ যদি খবৰ জনাওঁ, বা হাফলং, ঠিক একেদৰে হামৰেণ, আৰু ঠিক একেদৰে ডিফু, গৈ সৰ্বমুঠ মুঠ ১২১৭টা এইবাৰ ভোটগ্ৰহণ কেন্দ্ৰত এইবাৰ ভোটাধিকাৰ সাব্যস্ত কৰিব প্ৰায় ৯ লাখ ভোটাৰে। অৰ্থাৎ যদি চোৱা যায় আমি ২০১৯ বৰ্ষৰ যদি কথা কওঁ, তেতিয়াহ'লে 77.79% ভোটাধিকাৰ সাব্যস্ত হৈছিল, অৰ্থাৎ যোৱাটো বিগত লোকসভা নিৰ্বাচনত। গতিকে পূৰ্বৰ সেই অভিলেখ এইবাৰ ভংগ হয় নেকি, এই ধৰণৰ এটা অনুমান কৰিব পাৰি, কাৰণ আমি পুৱাৰ পৰাই কিবা বহুকেইটা ভোটগ্ৰহণ কেন্দ্ৰত আমি গৈ উপস্থিত হৈছোঁ, য'ত পুৱাৰ পৰাই দীঘলীয়া শাৰী দেখিবলৈ পোৱা গৈছে। কিছু ভিজুৱেলছ হয়তো আমি দেখুৱাবলৈ সক্ষম হ'ম এই মুহূৰ্তত, যে ডিফুৰ পৰা আমি এই মুহূৰ্তত প্ৰায় ১০-১৫ কিলোমিটাৰ নিলগৰ এটা ভোটগ্ৰহণ কেন্দ্ৰত উপস্থিত আছোঁ। প্ৰায় ৰাতিপুৱা 5:30 বজাৰ পৰা যিয়ে মক ডিল থাকে বা যিসমূহ অনুশীলন থাকে এই নিৰ্বাচনী বিষয়াসকলৰ, তেওঁলোকে সেয়া সম্পন্ন কৰিছে। আৰু ঠিক 7 বজাৰ লগে লগে ঠিক সময়মতে ভোটগ্ৰহণ প্ৰক্ৰিয়া আৰম্ভ হ'ব। আমি দেখুৱাইছোঁ এটা চেণ্টাৰত কেইবাটাও ইয়াত কেন্দ্ৰ ইয়াত সংলগ্ন কৰা হৈছে, য'ত মহিলা ভোটাৰৰ বাবে কিছু সুবিধা দিয়া হৈছে। মহিলা ভোটাৰে শাৰী পতা পৰিলক্ষিত হৈছে। আমি মহিলাসকলৰ পৰা ভাষ্য সংগ্ৰহ কৰিম আপোনাৰ জৰিয়তে। কণ্টেক্ট সময় ৰখাম, আমি এটা বিৰতি ল'ম, বিশেষ সম্প্ৰচাৰ অব্যাহত ৰাখিম। প্ৰতিটো ভোটগ্ৰহণ কেন্দ্ৰৰ পৰা আমাৰ সাংবাদিকসকল থাকিব। ৫টা সমষ্টিৰ দ্বিতীয় পৰ্যায়ৰ ভোটযুদ্ধ 7 বাজি এই মুহূৰ্তত 21 মিনিট হ'ল আৰু মাত্ৰ কেইটামান মুহূৰ্ত, আৰু ইতিমধ্যেই প্ৰতিটো ভোটগ্ৰহণ কেন্দ্ৰতে ভোটাৰসকলে আহি শাৰী পতা পৰিলক্ষিত হৈছে। আমি সম্প্ৰচাৰ অব্যাহত ৰাখিম, লৈছোঁ এটা বাণিজ্যিক বিৰতি। ভাৰতৰ গৌৰৱ গোটেই বিশ্বতেই, ইয়াৰ সন্মান ষ্ট্ৰং মানে মাইথন ষ্টীল। ১ মিলিয়ন পাউণ্ড রওয়ান্ডায় সেই ধন গ্রহণ করিহে নিজৰ লোকসকলক নিজ দেশত স্থান দিবলৈ সন্মত হৈছে। বিগত সময়তো প্রাক্তন ব্রিটিশ প্রধানমন্ত্রী বোরিস জনসনে সেই পদক্ষেপ গ্রহণ করেছিল। তেওঁ এখন আইন প্রণয়ন কৰিবলৈ চেষ্টা কৰিছিল আৰু সেই আইনৰ যোগেদি সেই প্ৰবজনকাৰীসকলক নিজ দেশলৈ প্ৰেৰণ কৰিবলৈ চেষ্টা কৰিছিল, কিন্তু ব্ৰিটিছ উচ্চতম ন্যায়ালয়ৰ হস্তক্ষেপত তেওঁৰ সেই কাম সমাধা কৰিব নোৱাৰিলে আৰু প্ৰবজনকাৰীসকল ইংলেণ্ডতে থাকি গ'ল। এইবাৰ কিন্তু ঋষি সুনক বদ্ধপৰিকৰ হোৱা পৰিলক্ষিত হৈছে। তেওঁ কৈছে কোনো আন্তঃৰাষ্ট্ৰীয় আদালতৰ হস্তক্ষেপত এই যি প্ৰক্ৰিয়া, এই প্ৰক্ৰিয়া বন্ধ নহয়। ব্ৰিটেইনত অবৈধভাৱে বসবাস কৰি থকা ৰাৱাণ্ডাৰ লোকসকল ব্ৰিটেইন ঘূৰি যাবই লাগিব। ৰাৱাণ্ডা হৈছে মধ্য আফ্ৰিকাৰ এখন দেশ আৰু ৰাৱাণ্ডাৰ জনসংখ্যা হৈছে প্ৰায় 1,30,00,000, আৰু এই দেশখনৰ লোকসকলে বিভিন্ন সময়ত ইংলেণ্ডত প্ৰৱেশ কৰি আহিছে। আপুনি চাই আছে মহাসংগ্ৰাম ২০২৪, আমাৰ এই বিশেষ সম্প্ৰচাৰ য'ত আমি জনাই আহিছোঁ সমগ্ৰ দেশত আজি হ'বলগীয়া দ্বিতীয় পৰ্যায়ৰ ভোটযুদ্ধ, 7 বজাৰ পৰা ভোটগ্ৰহণ হ'ব আৰু আজিৰ বিশেষভাৱে দৃষ্টি নিবদ্ধ থাকিব কেইবাগৰাকীও হাই প্ৰফাইল প্ৰাৰ্থীৰ ওপৰত, কাৰণ আজিয়ে ভাগ্য নিৰ্ণয় হ'ব ৰাহুল গান্ধী, শশী থাৰুৰৰ। কেৰেলাৰ ৱায়নাড সমষ্টিৰ পৰা ৰাহুল গান্ধীৰ প্ৰতিদ্বন্দ্বিতা। ৰাহুলৰ বিৰুদ্ধে আছে বিজেপিৰ ৰাজ্যিক সভাপতি কে সুৰেন্দ্ৰন আৰু এল ডি এফ নেত্ৰী এনি ৰাজা। তিৰুৱন্তপুৰমৰ পৰা প্ৰতিদ্বন্দ্বিতা কৰিছে শশী থাৰুৰে। ভাগ্য নিৰ্ণয় হ'ব কেন্দ্ৰীয় মন্ত্ৰী গজেন্দ্ৰ সিং শেখাৱতৰ। ৰাজস্থানৰ যোধপুৰৰ পৰা প্ৰতিদ্বন্দ্বিতা কৰিছে শেখাৱতে। ভাগ্য নিৰ্ণয় হ'ব লোকসভাৰ অধ্যক্ষ ওম বিৰলাৰ। ৰাজস্থানৰ কোটাৰ পৰা প্ৰতিদ্বন্দ্বিতা কৰিছে ওম বিৰলাই। ভাগ্য নিৰ্ণয় হ'ব হেমা মালিনী, অৰুণ গভীলৰ। হেমা মালিনীয়ে মথুৰাৰ পৰা প্ৰতিদ্বন্দ্বিতা কৰাৰ বিপৰীতে অৰুণ গভীলে প্ৰতিদ্বন্দ্বিতা কৰিছে মেৰুটৰ পৰা।
এইসকল হাই প্রোফাইল প্রার্থীৰ আজি ভাগ্য নির্ণয় হব। ইফালে ছত্তিশগড়ত তিনিটা সমষ্টিত আজি ভোটগ্রহণ। নক্সাল অধ্যুষিত রাজ্যখনত গঢ়ি তোলা হৈছে কটকটীয়া নিরাপত্তা ব্যবস্থা। বিগত বিধানসভা নির্বাচনতো ছত্তিশগড়ত বহুকেইটা হিংসাত্মক ঘটনা সংঘটিত হৈছে। শেহতীয়াকৈ নক্সালপন্থী আৰু নিৰাপত্তাৰক্ষীৰ মাজত সংঘৰ্ষৰ ঘটনা সংঘটিত হৈছে। একৈশটাকৈ মাওবাদী হত্যা কৰিছিল নিৰাপত্তাৰক্ষীয়ে গুলিয়াই। তেনেকুৱা এটা উত্তেজনা অব্যাহত আছে আৰু তাৰ মাজত আজি তিনিটা সমষ্টিত দ্বিতীয় পৰ্যায়ৰ ভোটযুদ্ধ হ'ব। ছত্তিশগড়ত নক্সাল অধ্যুষিত ৰাজ্যখনত গঢ়ি তোলা হৈছে কটকটীয়া নিৰাপত্তা ব্যৱস্থা। মহাসংগ্রাম 2024 আমাৰ এই বিশেষ সম্প্ৰচাৰ আমি অব্যাহত ৰাখিম। লৈছো আন এটি চমু বাণিজ্যিক বিৰতি।